নমস্কাৰ মই প্ৰীতি প্ৰিয়দৰ্শিনী আৰু এইখিনিতে আমি সংযুক্ত হৈছোঁ পল্লৱ লোচন দাস ডাঙৰীৰ সৈতে আপোনাৰ সৈতে কথা পাতিব বিচাৰিছোঁ সদস্য ভৰ্তিৰ অভিযানৰ কথা বহুদিনৰ পৰাই চৰ্চাত আছে আৰু ইতিমধ্যে আমি গম পাইছোঁ আজিৰ তাৰিখত আমালৈ নতুন খবৰটো হৈছে যে সমগ্ৰ ভাৰতবৰ্ষত এক নম্বৰ স্থানত আছে অসম সদস্যতা ভৰ্তিৰ সদস্য ভৰ্তিৰ অভিযানত গতিকে কি ভিত্তিত কেনেকৈ এক নম্বৰত কাৰণ আমি প্ৰথম পৰাই গম পাই আহিছিলোঁ যে জনসংখ্যা ভিত্তিত এক নম্বৰত আছিলে এতিয়া সামগ্ৰিকভাৱে এক নম্বৰ আমি খুব আনন্দিত আৰু আমাৰ কাৰণে এক আমি ক'ব লাগিব যে আমাৰ ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশৰ বাবে এক উল্লেখযোগ্য আমাৰ মানে সফলতা বুলি ক'ব লাগিব কাৰণ আমি যেতিয়া সদস্য ভৰ্তি যিটো আমাৰ অভিযান এইটো আমি সংগঠন পৰ্ব বুলি কওঁ সংগঠন পৰ্ব মানে আমি সংগঠনটোক পুনৰ্জীৱিত কৰিবৰ বাবে আমি সংগঠনক মূল্যায়ন কৰোঁ সংগঠনৰ সদস্যসকলক পুনৰ আকৌ নবীকৰণ কৰা যায় এইটো এটা প্ৰক্ৰিয়া কিন্তু প্ৰক্ৰিয়াটো ইমান সুন্দৰভাৱে এবাৰ আগবাঢ়িল সকলোৰ সহযোগিতা হ'ল মাননীয় মুখ্যমন্ত্ৰীয়ে সন্মুখৰ পৰা নেতৃত্ব দিলে ভৱেশ কলিতা ডাঙৰীয়াই সন্মুখৰ পৰা নেতৃত্ব দিলে আমাৰ হৰিশ দ্বিবেদী যিগৰাকী প্ৰভাৰী তেওঁ আমাৰ লগত সঘনাই আমাৰ ইয়াত তেওঁ প্ৰবাস কৰিলে বিভিন্ন স্থানলৈ গ'ল সাংগঠনিক সাধাৰণ সম্পাদক তৃণমূল পৰ্যায়লৈ গ'ল সংগঠনে সকলোৱে খুব আন্তৰিকতাৰে কাম কৰিলে যোৱাকালিলৈকে আমি ক'বলৈ ভাল পাইছোঁ যে আমি 51,35,000 সদস্য আমি ভৰ্তি কৰিবলৈ সক্ষম হ'লোঁ আপুনি যদি চাই আমি এটা লক্ষ্য ৰাখোঁ যে আমি টোটেল জনসংখ্যা আমাৰ কিমান ভোটাৰ কিমান ভোটাৰৰ লগত আমি এটা লক্ষ্য ৰাখোঁ যে যোৱাবাৰ আমাক কিমান মানুহে আমাক ভোট দিলে বা সমৰ্থন কৰিলে আমাৰ সমৰ্থকৰ মাজতে শুভাকাংক্ষী হ'ব কাৰ্যকৰ্তা হ'ব সেইকাৰণে আমি দেখা পালোঁ যে যোৱাবাৰ আমাক নিৰ্বাচনত যি 24ৰ নিৰ্বাচন আমাক প্ৰায় 88 লাখ মানুহৰ সমৰ্থন আমি পালোঁ তাৰে ভিতৰতে আমি টাৰ্গেট কৰিলোঁ যে 75% আমি যাব পাৰোঁ নেকি কিন্তু আমি 51 লাখলৈতো এচিভ কৰি ল'লোঁ তাৰমানে আৰু অলপমান আছে যি আমি সেইটো টাৰ্গেট যদি ধৰা যায় গোটেই অল ইণ্ডিয়া লেভেলত তেতিয়া আমি 85% আমি টাৰ্গেট এচিভ কৰিছোঁ গোটেই সৰ্বভাৰতীয় পৰ্যায়ত আমি এক নম্বৰ দ্বিতীয় নম্বৰ যদি জনসংখ্যা যদি চাওঁ ভোটাৰ চাওঁ ভোটাৰৰ দৃষ্টিকোণৰ পৰাও যদি চাওঁ সেইফালৰ পৰাও অসমে কিন্তু বহুত আগবাঢ়ি আছে অসম মানে এক নম্বৰত আছে বুলি ক'লেও ভুল নহয় কাৰণ UPA আজি যদিও তেওঁলোকৰ 1 কোটিতকৈ বেছি হৈছে কিন্তু তেওঁলোকৰ ভোটাৰ বহুত বেছি জনসংখ্যা বহুত বেছি তাৰ তুলনাত আমিতো বহুত সৰু তেনেকৈ মধ্যপ্ৰদেশ তেনেকৈ গুজৰাট এই 3খন ষ্টেটহে আমাতকৈ আগত আছে কিন্তু জনসংখ্যা যিহেতু তেওঁলোক দুগুণতকৈ বেছি আমাতকৈ তেওঁ সেই দৃষ্টিকোণৰ পৰা আমি সেই দৃষ্টিটো এক নম্বৰ আপুনি সেইফালৰ পৰা যদি চাই তো আমি টাৰ্গেট এচিভ কৰাটো এক নম্বৰত আছোঁ আৰু জনসংখ্যা দৃষ্টিকোণৰ পৰা চালেও আমি এক নম্বৰত আছোঁ এই টাৰ্গেটটো সৰ্বভাৰতীয় হিচাপে সকলোকে দিয়া হৈছিলে যে যিমান ভোট পোৱা হৈছিলে তাৰে 75% টাৰ্গেট থাকিব আৰু সেই ভিত্তিত তাৰ লগতে যি জনসংখ্যা ভিত্তিক এটা পৰিমাণ সেই পৰিমাণত আমি এক নম্বৰত আছোঁ আৰু এটা কথা খুব চৰ্চাত আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সমষ্টি জালুকবাৰী সমষ্টিৰ কথা বাৰুকৈ আলোচনাত আছে যে 1 লাখ ইতিমধ্যে সদস্যই গ্ৰহণ কৰিছে বিজেপিৰ সদস্যতা গতিকে এই 1 লাখ যি নম্বৰ সেই নম্বৰটোক লৈ পেলাই খুব চৰ্চা হৈছে যে যিমান আছিলে সমষ্টিত সকলোৱে গ্ৰহণ কৰিছে নেকি তাক লৈ এটা প্ৰশ্ন উত্থাপন হৈ আছে সেইটো আপোনাৰ পৰা বিৱৰি জানিব বিচাৰিছোঁ দুটা ফালে আপুনি এইটো পৰ্যালোচনা কৰিব এটা হ'ল যে গোটেই সৰ্বভাৰতীয় পৰ্যায়ত আজি 9 নম্বৰ পজিশ্যনত সংখ্যাৰ ডিষ্ট্ৰিক্ট জালুকবাৰী সমষ্টি য'ত 1,03,000 আমি সদস্য 1,03,000তকৈ বেছি সদস্য কৰিব পাৰিছোঁ আপুনি সৰ্বভাৰতীয় পৰ্যায়ত যদি গোটেই ভাৰতবৰ্ষৰ সমষ্টিসমূহ চাই তাত 9 নম্বৰ স্থানত আছে কিন্তু যদি আপুনি ভোটৰ দৃষ্টিকোণৰ পৰা চাই যে যোৱাবাৰ জালুকবাৰী সমষ্টিত কিমান আমি ভোট পাইছিলোঁ সেইটোৰ ফালৰ পৰা যদি চাই আমি 100% মানে যিমান ভোটাৰ আছিলে জালুকবাৰী সমষ্টিত সেই সকলোখিনি আকৌ পুনৰ আপোনালোকৰ যিটো সদস্যতাৰ সদস্য ভৰ্তিৰ অভিযান তাত তেওঁলোকে 100% 100% তেওঁলোকে আকৌ মেম্বাৰশ্বিপ কৰিছে গতিকে এইখিনিতে যিহেতু সদস্য ভৰ্তিৰ অভিযানৰ কথা পাতি আছোঁ খুব বেছিকৈ প্ৰথমৰ পৰা চৰ্চা হৈ আছিলে যোৰহাট সমষ্টিৰ কথা যে যোৰহাট সমষ্টিত কমি আছে যোৰহাট শিৱসাগৰত কমি আছে এতিয়া যিহেতু কোৱা হৈছে যে প্ৰায়বিলাক সমষ্টিত আপোনালোকে 40,000ৰ যি সীমা সেই সীমা ইতিমধ্যে অতিক্ৰম কৰিছে
হৈছে, বহু ঠাইত বন্ধও কৰি দিয়া হৈছে সদস্য ভৰ্তিৰ অভিযান। গতিকে এতিয়া তাত কেনেকুৱা, কাৰণ কালি আমি যিখন লিষ্ট আমি দেখিছিলোঁ বিজেপিৰ ফালৰ পৰা আপোনালোকে ৰিলিজ কৰিছিলে, সেইখনতো দেখিছিলোঁ যে এতিয়াও 40,000 হোৱাগৈ নাই বহুবোৰ সমষ্টিত। চাওক, আমি আমাৰ এটা টাৰ্গেট আমি ফিক্স কৰিছিলোঁ, যিহেতু সদস্য ভৰ্তি অভিযানটো এটা সময়সীমা আছে, আমি এটা টাৰ্গেট লৈছিলোঁ যে সময়সীমা অনুসৰি আমি টাৰ্গেট ডেটত, মানে সময়সীমা যিটো আছে তাতকৈ আগত এটা ডেট ফিক্স কৰিছিলোঁ। তো আমি 25 তাৰিখলৈকে ডেট ৰাখিছিলোঁ যে 25 তাৰিখলৈকে আমি কিমান কৰিব পাৰোঁ। 25 তাৰিখলৈকে আমি দেখিলোঁ যে 50 লাখৰ ওচৰা ওচৰি আমি আহি গ'লোঁ। তো আমি সেই টাৰ্গেটৰ পৰা আমি চালোঁ যে 40,000 পেৰামিটাৰ কোনে পাৰ কৰিছে। প্ৰথমতে 30,000 পেৰামিটাৰ এটা দিয়া হৈছিল, আজি বঢ়াই দিয়া হ'ল। প্ৰথমতে আমি ভাবিলোঁ যে আমি 30 লাখ কৰিম, আমাৰ 30 লাখেই হ'ব বুলি আমি ভাবিছিলোঁ। তাৰপিছত আমি ভাবিলোঁ সেই অনুপাতে 30,000 পাৰ সমষ্টি আমি ধৰিম। কিন্তু যেতিয়া দেখিলোঁ আমি 30 লাখো কৰিলোঁ, খুব স্পীডত আমি গ'লোঁ। 30 লাখৰ পৰা আপুনি যদি চাই, খুব স্পীডত গৈ আমি 50ৰ ওচৰত পাই গ'লোঁ। তাৰমানে আমি ভাবিলোঁ যে 50 লাখ আমি পাৰিম। তেতিয়া আমি পেৰামিটাৰ ল'লোঁ যে 40,000 এটা পেৰামিটাৰ আমি ফিক্স কৰিলোঁ। মাননীয় মুখ্যমন্ত্ৰীও এটা পেৰামিটাৰ ফিক্স কৰিলে যে 40,000 এটা টাৰ্গেট কৰিম, যে এটা সমষ্টিয়ে ন্যূনতম, য'ত পটেঞ্চিয়েল সমষ্টি, চব সমষ্টিটো হ'ব নোৱাৰে, পটেঞ্চিয়েল সমষ্টি য'ত ভাৰতীয় জনতা পাৰ্টীৰ শুভাকাংক্ষীৰ সংখ্যা অলপ আছে, তো তেনেকৈ পটেঞ্চিয়েল সমষ্টি আমি চালোঁ। আৰু চাই পেলাই আমি দেখা পালোঁ আমি প্ৰত্যেক কিমান সমষ্টি এইটো অতিক্ৰম কৰিছে। প্ৰথমতে 58টা সমষ্টি আমি সেইটো পালোঁ, তাৰ পৰা গৈ পেলাই 62 হ'ল, এনেকৈ গৈ আছে। তো এই সমষ্টি এতিয়া যোৱাকালিলৈকে আমি টাৰ্গেট কৰিলোঁ যে 40,000ৰ যিখিনি ওপৰত গ'ল তেওঁলোকক আৰু আমি কম্পিটিশ্যনত নানো, 40,000 নোপোৱাখিনিৰ মাজত কম্পিটিশ্যনটো থাকিব। তো এতিয়া আজিও দেখিব আপুনি 4টা বা 5টা সমষ্টিয়ে 40 অতিক্ৰম কৰিব, অহাকালি দেখিব আৰু 5টাই অতিক্ৰম কৰিব। এনেকৈ অতিক্ৰম কৰি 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 আমি 40 হৈ যোৱাখিনিক আমি ক'ম যে ঠিক আছে, আমি কম্পিটিশ্যনটো নাৰাখোঁ, কিন্তু আপোনালোকে নিজৰ মেম্বাৰশ্বিপ কৰি থাকিব। কাৰণ কোনোবাই 50,000 মেম্বাৰশ্বিপ কৰিব, কোনোবাই 60,000 কৰিব, তাৰোপৰি কিছুমান স্থানত এনেকুৱা আছে যে মোবাইল ফোন নাই আৰু, তো তাত তেওঁলোকে অফলাইন মেম্বাৰশ্বিপ কৰিব। তো সেইখিনিৰ কাৰণেও আমি তেওঁলোকক সুযোগ দিছোঁ, সেইখিনিও আমাৰ অফলাইন। যদি আপুনি যিহেতু সেই গোটেই সদস্য ভৰ্তি অভিযানত সম্পূৰ্ণৰূপে আপোনাৰ ওপৰত দায়িত্ব, কিছু আমি দেখিছোঁ যে আপুনি বিভিন্ন সময়ত সংবাদ মাধ্যমৰ আগতো আপুনি বক্তব্য ৰাখিছে, গতিকে আজিৰ তাৰিখত যোৰহাট বা শিৱসাগৰ সমষ্টিত কেনেকুৱা পাৰফৰ্মেঞ্চ, কেনেকুৱা? আমি ৰূপজ্যোতি কুৰ্মীৰ কথা খুব সংবাদ মাধ্যমত চৰ্চা হৈ আছে যে তেওঁকো কোৱা হৈছে ভালকৈ ক্ষিপ্ৰতাৰে এই সদস্যতা অভিযান আগবঢ়াই নিবৰ কাৰণে। গতিকে চাওক, যোৱা নিৰ্বাচনত যোৰহাট লোকসভাত আমাৰ প্ৰত্যাহ্বান আছিলে, আৰু যিটো আমি সেই নিৰ্বাচনত আমাৰ সাংসদগৰাকী আমি ভাল ফলাফল আমি দেখুৱাব নোৱাৰিলোঁ, সেইটো প্ৰত্যাহ্বান আমাৰ আছে। কিন্তু আমাৰ লক্ষ্য আছে যে যিহেতু আমাৰো সমৰ্থক আছে, আমাৰ মানুহৰ তাত ভাৰতীয় জনতা পাৰ্টীৰ ভাল কাৰ্যকৰ্তা আছে আৰু বহু নেতাও আছে, সেইকাৰণে আমি সকলোকে সংগঠিত কৰিছোঁ যাতে আমি নতুন উদ্যমেৰে আমি সদস্য ভৰ্তি অভিযানো কৰিম আৰু সংগঠনক পুনৰ্জীৱিত কৰিম। এই দুইটা প্ৰয়াস বাস্তৱ ৰূপ পাইছে। নাজিৰাত আমি 50,000তকৈ ওপৰত সদস্য ভৰ্তি আমাৰ অভিযান হৈ গৈছে। এতিয়া শিৱসাগৰে কেইদিনমানৰ পিছত ডিমৌ অলৰেডি 40,000 পাৰ কৰিলে, আমাৰ 50,000 পাৰ কৰিলে নাজিৰাই। এতিয়া আপুনি শিৱসাগৰে হয়তো অহাকালি বা পৰহি তেওঁলোক 40,000 অতিক্ৰম কৰিব, যোৰহাট 30,000তকৈ ওপৰত আহিলে, আপুনি 25,000তকৈ ওপৰত তিয়ক তিতাবৰ আহি গ'ল। তাৰমানে আপুনি অহা এসপ্তাহত আটাইকেইটা বিধানসভা সমষ্টিয়ে আমি যিটো নিৰ্ধাৰিত আমি এটা লক্ষ্য লৈছোঁ, সীমা দিছোঁ, সেই নিৰ্ধাৰিত সীমা বা লক্ষ্যত তেওঁলোক উপনীত হ'ব। তাৰমানে আপুনি যোৰহাটত আমাৰ প্ৰতিটো বিধানসভা সমষ্টিত ভাল, তেনেকৈ চৰাইদেউত আমি নিৰ্ধাৰিত সীমা আমি অতিক্ৰম কৰিছোঁ, ডিব্ৰুগড় আমি লোকসভাত গোটেই অতিক্ৰম কৰিছোঁ, কেৱল মাত্ৰ মাকুম বিধানসভা থাকি গৈছে, মাকুমৰ বাহিৰে আমি গোটেইখিনি সামৰি লৈছোঁ। আপাৰ আসামত এতিয়া কোনো সমষ্টি তেনেকুৱা নাই য'ত আমি পিছপৰি আছোঁ, গোটেইকেইটা সমষ্টিতে খুব ভাল। নাহৰকটীয়া খুব ভাল, আপুনি যদি চাই টিংখং খুব ভাল, ডিব্ৰুগড় খুব ভাল, দুলীয়াজানো খুব ভাল কৰিছে। তো আপুনি ডুমডুমাৰ পৰা লৈ শদিয়াও বহুত ভাল,
মানে গোটেইকেইটা সমষ্টি ভাল, কেৱলমাত্ৰ আমি যিটো যোৰহাট লোকসভাত আমি এটা ভাবিছিলোঁ যে আমাৰ যিহেতু যোৱা প্ৰত্যাহ্বান আছিলে যোৱাবাৰ নিৰ্বাচনত, তো সংগঠনক ভাল কৰিবৰ বাবে আমাৰ এটা সুযোগ, আৰু এই সুযোগ আমি গ্ৰহণো কৰিলোঁ, আমাৰ খুব ভাল হৈছে। কোন কোন সমষ্টিত ভাল হৈছে আপুনি ইতিমধ্যে জনাইছে, 30 তাৰিখে এখন মিটিং হোৱাৰ কথা আমি আপোনাৰ পৰা গম পাইছোঁ, গতিকে সেই মিটিংখনত যিসকল মানুহক দায়িত্ব দিয়া হৈছিলে সমষ্টিত মন্ত্ৰী বিধায়কসকলৰ কথা বাদ দি, তাৰ উপৰিও যিসকল লোকে ধৰক যিহেতু এটা ৰেফাৰেল কোডৰ কথা কোৱা হৈছে, কিবা বিশেষ এৱাৰ্ড বা তেনেকুৱা ধৰণৰ কিবা কথা আহিছে নেকি? আপুনি যদি ৰাজনৈতিক কৰ্মী বা ৰাজনৈতিক কাৰ্যকৰ্তাক যদি আপুনি মূল্যায়ন কৰে, সকলোতকৈ ডাঙৰ কথা যে যেতিয়া তেওঁলোকে পাৰফৰ্ম কৰিব পাৰে মনটো ভাল লাগে। আজি যেতিয়া শিৱসাগৰ যোৰহাটে প্ৰত্যাহ্বানৰ মাজতো যেতিয়া ভাল কাম কৰিছে, কাৰ্যকৰ্তাসকলৰ মাজত উৎসাহ আহিছে, সিয়ে সংগঠনটোক প্ৰাণৱন্ত কৰি তুলি, আজি আমাক সংগঠন একদম প্ৰাণৱন্ত হৈছে, আমি খুব সাংগঠনিকভাৱে শক্তিশালী হৈছোঁ। কিন্তু তাৰে মাজত আমি আমাৰ কাৰ্যকৰ্তাকো চাব লাগিব যে কোনে ভাল কাম কৰিছে, সেইকাৰণে সংগঠনৰ এটা প্ৰক্ৰিয়া এইটো। তো আমি লক্ষ্য ৰাখিছোঁ যে কোন বিধানসভা সমষ্টিত বিধায়ক এজনে খুব ভাল কাম কৰিছে, মন্ত্ৰী এজনে খুব ভালকৈ সংগঠন ধৰি ৰাখিছে, কিন্তু তেখেতৰ তলত তৃণমূল পৰ্যায়ত কোনোবাই মণ্ডলৰ সভাপতি, ক'ৰবাত জিলাৰ বিষয়ববীয়া, কোনোবা মৰ্চাৰ বিষয়ববীয়া, হয়তো কোনোবা বুথৰ সভাপতিও ভাল কাম কৰিছে। তো আমি তেওঁলোকক আইডেণ্টিফাই কৰিবৰ বাবে সকলোকে কৈছোঁ যে কোনে ভাল কাম কৰিছে তেওঁলোকক আপোনালোকে আইডেণ্টিফাই কৰক, আৰু সেইসকলক ভৱিষ্যতে দায়িত্ব দিবলৈ তেওঁলোকক আগবঢ়াই দিয়ক, যাতে মানুহৰ মাজত এটা হেলদি কম্পিটিশ্যন হওক যে সংগঠনত যদি মই ভাল কাম কৰোঁ সংগঠনে মোক চিনি পায় আৰু সংগঠনে মোক আগবঢ়ায়, তো আমাৰ মাজত এটা কম্পিটিশ্যন হ'ব। সেইকাৰণে আমিও এটা প্ৰয়াস ৰাখিছোঁ যিসকলে ভাল কাম কৰিছে তেওঁলোকক যাতে আমাৰ নেতৃত্বও চিনি পায় আৰু তেওঁলোকক চিনাকি কৰাবৰ বাবে, তেওঁলোকক সন্মান দিবৰ বাবে আমি প্ৰয়াস কৰিম। 30 তাৰিখে আমাৰ পৰ্যালোচনা সভা, য'ত আমি এই যে এমাহ যোৱা 21 তাৰিখৰ পৰা আমি আগষ্টৰ পৰা আজি ধৰিছোঁ 30 ছেপ্টেম্বৰলৈকে এই যিটো এটা পৰিক্ৰমা, এই পৰিক্ৰমাত আমি কি কৰিলোঁ, কেনেকৈ কৰিলোঁ, আৰু যিখিনিয়ে ভাল কৰিলে কেনেকৈ কৰিব পাৰিলে, সেইখিনি আমি আলোচনা কৰিম যে কি বুদ্ধিত বা কেনেকৈ কৰিলে, ক'ৰবাত আমাৰ কিবা ভুল ত্ৰুটি ৰৈ গ'ল নেকি, আৰু ইম্প্ৰুভমেণ্টৰ প্ৰয়োজন আছে নেকি, আমি আলোচনা কৰিম। তো তাৰে মাজত যিসকল ভাল কাৰ্যকৰ্তা থাকিব তেওঁলোকক আমি নেতৃত্বই চিনাকি কৰাই দিয়াটো বা তেওঁলোকক উৎসাহ দিয়াটোৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ। আৰু আমি সংখ্যালঘু সমষ্টিসমূহৰ কথা পাতিব লাগিব, যিহেতু তাত সদস্যৰ সংখ্যা কিমান হৈছে ভাৰতীয় জনতা পাৰ্টীত, কাৰণ প্ৰথমতে দেখিছিলোঁ যে তাত বহুত কম আছিলে সদস্য ভৰ্তিৰ অভিযানৰ সময়ত, এতিয়া যিহেতু শেষৰ ফালে আহিছে, সংখ্যালঘু এলেকাসমূহত আপোনালোকৰ সদস্য ভৰ্তিৰ যি সংখ্যা সেয়া কিমান হ'লগৈ, আৰু সেই কথাই ক'ৰবাত ভাৰতীয় জনতা পাৰ্টীক চিন্তিত কৰিছে নেকি? চাওক, সংখ্যালঘু অঞ্চলত আমাৰ সদায় প্ৰত্যাহ্বান আছে, এইটোতো অপ্ৰিয় হ'লেও সঁচা কথা, কিন্তু আমাৰ তাৰ সমষ্টিৰ মাজত কিন্তু আমাক ভালপোৱা সমৰ্থকো আছে। আপুনি ধুবুৰীত সংখ্যালঘু জনসাধাৰণ আছে, কিন্তু তাৰ মাজত আমাক ভালপোৱা মানুহ কিছু আছে, কিছু ব্যক্তিয়ে যি আমাৰ সংগঠন আছে, সেই সংগঠনৰ আধাৰত আমি দেখিছোঁ বিনাকান্দিত খুব ভাল হৈছে, আৰু আমাৰ ধুবুৰীত আমাৰ ভাল হৈছে, গৌৰীপুৰত ভাল হৈছে, এনেকৈ বহু সমষ্টি আপুনি যদি দেখা পায়, গোৱালপাৰা ইষ্টত খুব ভাল হৈছে, তো আমি সেইবিলাক সমষ্টিটো সমৰ্থন পাইছোঁ, মানে সদস্য সংখ্যা বাঢ়িছে। আৰু প্ৰথমতে অলপ লেট ষ্টাৰ্ট বুলি যিটো কোৱা যায়, অলপ লেট ষ্টাৰ্ট, আৰু যিহেতু ডিজিটেল ছিষ্টেম, কেনেকৈ ফৰ্ম ফিল আপ কৰিব বহুতে জনাই নাছিলে, তো অলপ লেট ষ্টাৰ্ট কৰিলে, তো লেট ষ্টাৰ্ট কৰাৰ কাৰণে অলপ শ্ল' হৈছে, কিন্তু গ্ৰেজুৱেলি তেওঁলোক বাঢ়ি বাঢ়ি গৈ আছে। য'ত কম হৈছে ধৰক সেইখিনিক লৈ পেলাই, যিহেতু আগন্তুক 2026ত বিধানসভা নিৰ্বাচনো আছে, সেইটোক লৈ পেলাই ক'ৰবাত বিজেপি চিন্তিত হৈছে নেকি, সেই সংখ্যালঘু যিসমূহ আপুনি ভাল হোৱাখিনিৰ কথা কৈছে নিশ্চয়, গতিকে এনেকুৱা বহুত ঠাই আছে, সমষ্টি আছে, য'ত এতিয়াও সংখ্যালঘু এই সমষ্টিসমূহত কিছু লেহেমীয়া বা লাহেকৈ বাঢ়িছে, সেইটো কথাক লৈ ক'ৰবাত চিন্তিত নেকি? চাওক, আপুনি যেতিয়া ভোটৰ পেটাৰ্ণটো চায় যে আমি সেইবিলাক অঞ্চলত ভোটত খুব কম আমি পাওঁ, তাৰমানে আমাৰ সমৰ্থকৰ সংখ্যাও কম আছে, কিন্তু আমাৰতো প্ৰয়াস থাকিব যে ভাৰতীয় জনতা পাৰ্টীৰ আইডিঅ'লজিটো কম্প্ৰমাইজ নকৰে, যদি আইডিঅ'লজিত কোনোবাই একচেপ্ট কৰে তাত আমাৰ ক'বলগীয়া নাই, কিন্তু আমি
এটাই চেষ্টা করি, মাননীয় প্রধানমন্ত্রীয়ে কয় সবকা সাথ সবকা বিকাশের যেটো এটা ধারণা সেইটোতে আমি আগবাড়ো। আমি উন্নয়নটো সকলোরে করো, আমি সকল সুবিধা সমানে দিও, উন্নয়নের কোনো ধরনের আমার ডিসক্রিমিনেশন না থাকে। মাননীয় মুখ্যমন্ত্রীও নাই করা, প্রধানমন্ত্রীও করা নাই, তো কেন্দ্রীয় সরকারেও উন্নয়নত কোনো ডিসক্রিমিনেশন রখা নাই, আর মুখ্যমন্ত্রীও সরকারখনের ফালেরপরা সকলো সুবিধা আপনি যিমান আসনি সুবিধা আমি দিছো, কিন্তু শুভাকাঙ্ক্ষী হওয়া নোহাটো সেয়া রাইজর সিদ্ধান্ত। শিক্ষিত সমাজখিনিয়ে আমাক সমর্থন করিব, যদি কোনবাই হয়তো ভুলকে কারবা কিবা বুঝাইছে তেতিয়া তাত হয়তো প্রভাব পড়িব, কিন্তু শিক্ষিত সমাজৰ পৰা আমি অলপ সমর্থন পাও, আমি দেখাও পাও, তো সেই কারণে আমি আশা করছো সমাজখনৰ যিখিনি শিক্ষিত সমাজ তেওঁলোকৰ মাজতো আছে তেওঁলোকে আমাক সমর্থন করে, সেইকাৰণে টাউন এলাকাবিলাকত আমার কিন্তু সমর্থন আমি পাও। আপনি বেকাকৈ কলেও আমি সিধাকৈ কথাবিলাক বুঝি লৈছো, আর তার লগতে এটা কথা সুধিব লাগিব, যেহেতু কংগ্রেসে কৈছে যে এটা তেওঁলোকে সদস্যতা অভিযান আরম্ভ করব, সদস্য ভর্তির অভিযান আরম্ভ করব, আর কৈছে যে ভারতীয় জনতা পার্টিয়ে কিন্তু ভয় ভাবুকি দেখুৱাই সদস্য আনিছে, গতি সেই কথাটুক লৈ আপোনালোকে কি ভাবে কি মন্তব্য আগবঢ়াব বিচাৰে? কারণ তেওঁলোকে কৈছে 20 তারিখৰ পৰা 20 অক্টোবৰৰ পৰা ঠিক একেই পদ্ধতি অনলাইন কেনেকৈ কৰিব কোৱা হোৱা নাই, কিন্তু অনলাইন পদ্ধতিৰে এবাৰ তেওঁলোকে সমগ্র অসমত সদস্য ভর্তির অভিযান আরম্ভ কৰিব। ভারতীয় জনতা পার্টি যদি পদাঙ্কন অনুকরণ করে তো ভাল কথা আমার কারণে, এইটো আমার কারণে বেয়া পাবলগীয়া কথা নয়। চাওক, কংগ্রেস দলে নিজের দল এটা হয়, তেওঁলোকেও প্রক্রিয়া কৰিব পাৰে, কিন্তু আমাক চাই যদি করে এটা ভাল, আমাক ফলো করেছে, কিন্তু এটা কথা বুঝিব লাগিব যে কংগ্রেসের এই নিয়মত আমি যদি দেখিছিল তাত তেনেকুৱা সদস্য ভর্তি করার কোনো মেকানিজম নাছিল আগত, এতিয়া যদি হয়েছে কব নোৱাৰো, কিন্তু বিজেপিত 14 চন 19 চন এটা 24 চন এটা একটা নিরন্তর প্রক্রিয়া, সংগঠন পর্ব চলে, আর এই সদস্য নবীকরণ, নতুন সদস্য অন্তর্ভুক্তি, এই একটা প্রক্রিয়া, এই প্রত্যেক ছবছর মূরে মূরে এই চলি থাকে, আর সেইটাই আমি করে আছো। এটা তেখেতকলেও করব বিচারিছে ভাল, কিন্তু যেতিয়া এজন মানুহে ডিজিটেলি অনলাইনের জড়িয়ে তেওঁৰ ভেরিফিকেশন কোডর মাধ্যমে যেটা মেম্বারশিপ লব, তার মানে সেই মানুষজনক আপনি কেনেকৈ ভয় বা ভাবুকি দিব, তো জনা মানুহে হব লাগিব, তা এই কারণে ভয় ভাবুকি দিয়ার প্রশ্ন নাই, এটা উৎসাহপূর্ণ পরিবেশ, সকলোৱে আনন্দরে করেছে, 50 লাখ মেম্বারশিপ হয়েছে, কতো একো গণ্ডগোল নাই, কতো একো অসুবিধা নাই, সকলোৱে উৎসাহরে বাতাবরণে আমার মেম্বারশিপ হয়েছে, এই কারণে কংগ্রেসে সেই কথাগুলো। আমি কিন্তু এটা কথা জানো, আমি যত সদস্য করব পৰা নাই, কংগ্রেসে কিন্তু তাত ভাল সদস্য করব পাৰিব। মানে আপনার যিসমূহ রেড জোনত থকা এলাকা এতিয়া বর্তমানের আজির তারিখত সেইসমূহ এলাকার কথা কব? আমি রেড জোন বলে নকও, আমি রেড জোন বলে কোৱা নাই, যত আমি মানে সদস্য করব নোৱাৰো তাত কংগ্রেসে খুব ভালকে পাৰিব সদস্য, আপনার লিষ্টখন উল্টা হব, আমার যখন লিষ্ট আমার তলৰ পৰা যেটো ওপৰলৈ লিষ্ট তেওঁলোকে এইটো ওপৰৰ পৰা তললে আহিব, মানে আমি এইটো সেই লিষ্টখন হ'ব, আমাৰ লিষ্টখন যে আপাৰ আসামটো এতিয়া গোটেইখিনি আমাৰ হৈ যাব, তো আপাৰ আসাম তেওঁলোকৰ ৰেড জোন হৈ যাব, তেওঁলোকৰ গ্ৰীণ জোন হৈ যাব, য'ত আমাৰ মানে আমি য'ত নোৱাৰোঁ আৰু নহয়গৈ তাত একদম দেখিব, খুব বেছি সদস্য হ'ব তেওঁলোকৰ। প্রায় সংখ্যালঘু সমষ্টির কথায় আপনি উল্লেখ করব বিচাৰিছে বলে আমি ধরব পাৰিছো, ধন্যবাদ সম্পূর্ণরূপে আপনি বিশ্লেষণাত্মকভাবে কথাবিল বুঝাই দিয়ার বাবে, যেহেতু সদস্যতা ভর্তির অভিযানের কথা সকলরে মুখে মুখে, কিন্তু সকলরে মাজত এটা কোবা খুকুজাও নিশ্চয় আছে যে কি হয়ে আছে আসলতে সমগ্র রাজ্যত কেনেকৈ কি কথা কৈ সদস্যতা করা হয়েছে বা সদস্য ভর্তির অভিযান করা হয়েছে, আর কেনেকৈ অসম এক নম্বরত আছে ভারতবর্ষত সেই কথাক লৈ মানুষের মাজত নিশ্চিতভাবে বহুত উৎকণ্ঠা আছে, আপনি সকলবোৰ কথা আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।